প্রথমে সকলকে নমস্কার জানাই আদরণি জানালো মূর চ্যানেলের অন্য একটা ভিডিও মাজলৈ। বন্ধু বান্ধবী সকল, আজি আপনাদের লৈ আহিছো একেবারে মর্নিং ওয়াক করার পৰা দিনটো ইটো সিটো করালৈকে ফানি ভিডিও এটা, অলপ ফানি হয় আৰু। আৰু লগতে মর্নিং ওয়াক কৰিবলৈ আহি এঘর মানুহলৈ আহিছো। এই ঘরখন হৈছে মোৰ সৰু নবৌ, মানে মোৰ জাজনী, মানে একেবারে 4 নম্বৰ জাজনী মাকৰ ঘৰলৈ আহিছো। বন্ধু বান্ধবী সকল, মর্নিং ওয়াক কৰিবলৈ আহি আমি চক সজিনা পাত ছিঙি আছো, গোটেই সজিনা পাত, ইমান ডাঙৰ সজিনা গছজোপা। মই সজিনা পাতৰ মানে লালচা বনাই বনাই খাওঁ যে, সেয়েহে ছিঙি আছো। বিচাৰ থাকিব চাবি আকৌ থাকে নাই এই জেগাটুকুৰা আমাৰ জামুগুৰি অঞ্চলৰ ভিতৰতে আছে মলহানি টোপ। ইয়াতে মোৰ সৰু নবৌ মাকৰ ঘৰ। তেওঁলোকৰ ফুলনি দেখিলে আপোনালোকৰ মন একদম জয় পৰি যাব। পালোৱে মুঠি এটা, বোলো ফুলবিলাক ইমান ধুনীয়াকৈ থয়। ইমানখিনি সজিনা পাত পালোঁ, চাওক ডাল এডাল লৈ লৈছোঁ মানে আমাৰ ঘৰ ৰুই থ'ম বুলি। এইফালে এতিয়া কি বুটলিম জানে নে, ভেদাই লতা। এইবিলাক জেগাত আগতে আমি খুব মৰ্নিং ৱাক কৰোঁ, ভেদাই লতা, ঢেকীয়া, বুটলি বুটলি। পটাপট গ'ল, পটাপট গ'ল। হাতী যেন বডিটো লৈ যিহে ফুপনি ধৰিছে, আপোনালোকে নিশ্চয় শুনিছে, হাফু হাফু কৰি কৰি আহি আছোঁ। পৰিছে শুন চাবি, এঠালি পৰি আহি আছে চাবি। এইটো আকৌ ৰাস্তা, আমি এখনি ক'ৰবালৈ গ'লোগৈ। আহি আহি আমাৰ মেইন ৰাস্তাটো পাইছোঁহি, মানে বৰপথাৰ ৰোডটো। আৰু এয়া এইফালে মন কৰক, এই গছজোপাত মানে বহুত মানুহে যিকোনো মূৰ্তিবিলাক যে মানে পূজা পাতল কৰে ইয়াতে পেলায়। এতিয়া আকৌ ৰঙা কাপোৰ এখন বান্ধি থৈছে, ওচৰতে এটা ঘৰো বনাই থৈছে। কেতিয়া বনালে গমেই নাপাওঁ, আমাৰ ঘৰৰ ওচৰতে হয় গমেই নাপাওঁ, কিন্তু এইটো মন্দিৰে বনাব চাগে। যিহেতু এই গছজোপাত দেখিছে নহয় কেনেধৰণে ৰঙা কাপোৰ আছে, যিকোনো হেৰিবিলাক পৰি আছে মানে মূৰ্তিবিলাক। আমি যেতিয়া মৰ্নিং ৱাক কৰিবলৈ গৈছিলোঁ এইফালেদিয়ে গৈছিলোঁ, কিন্তু ভিডিঅ' কৰা নাছিলোঁ, ঘূৰি আহোঁতে কৰিছোঁ। যিহেতু বহুত কুঁৱলি হৈ আছিলে ৰাতিপুৱাই গৈছিলোঁ, সেয়েহে এতিয়া মেইন ৰাস্তা পাই গ'লোঁহি। আজি কেই কিলোমিটাৰ খোজকাঢ়িলোঁ আপোনালোকক কৈ আছোঁ, ৰ'ব দেই, আহি আহি পাইছোঁ, ইয়াৰ ঘৰে পামগৈ এতিয়া। এতিয়া মৰ্নিং ৱাক কৰি আহিলোঁ, গা পা ধুলোঁ, মুখখন ধুনীয়া লাগিছেনে বাৰু কওকচোন। এতিয়া ইয়াতে মানে কি বুলি কয় মানে বেলিটো বহাই ল'ম, ইয়াত চাই থাকক আপোনালোকে। সাজি কাচি ৰেডি, মোটামুটি সাজিছোঁ কাচিছোঁ আৰু। এইফালে গুদামটো জাপিলোঁ, কুচিলোঁ, ধুনীয়াকৈ সামৰিলোঁ। আৰু এটা গুদাম আছে মানে, এইটো আমাৰ আমি বাহিৰৰ গুদাম হয়, এইটোকে দেখুৱাইছোঁ অকণমান। এইবিলাক দেখিছেনে আমাৰ ল'ৰাৰ কাম, মানে সি ধৰক যিমান জাপি থ'লেও বেয়া কৰি পেলাই, এইফালে মানে মানুহ শুবলৈ নাই যে, সেইকাৰণে বাচনকে শুৱাই থৈ দিছোঁ আৰু। উধৰ পৰা মুধলৈ বাচন শুই আছে। যে নহওক, ব্লগটো চাই থাকক, চাই আপোনালোকে বহুত ভাল পাব, ভালক ভালক। এইফালে লাই শাকৰ পোখাখিনি ধুনীয়াকৈ কাটি কৰি ল'লোঁ, এইফালে সজিনা ফুল। ঐ এই মাহখিনি হেৰি বইল নকৰিলি যে, যিহেতু ৰাতিপুৱা সময় চাহ একাপ খাবই লাগিব, চাহ একাপ লৈ লৈছোঁ লাল চাহ। মানে ৰাতিপুৱা গৰম পানী চম্পানী খাই সেইবিলাক গ'লোঁ আৰু, খোজ চোজ কাঢ়ি আহিলোঁগৈ। এতিয়া ততৰা মতৰা শুকান ৰুটি কেইটামান আছে, এইকেইটা মানে কালিয়ে বনাই থোৱা, চেপেটা লাগিলে গুড় অলপ এচপৰা লৈ লৈছোঁ। ঠিক আছে, চাহটো খাই লওঁ, তাৰপিছত আপোনালোকে চাই থাকক। এতিয়া অকণমান সময় হোটেলত বহিব লাগিব, কিয় বহিছোঁ কৈ আছোঁ আপোনালোকক। দেখিছে নহয় এইফালে, এইফালে মন কৰক, যিহেতু আজি মেট্ৰিক পৰীক্ষা আছিলে, সেয়েহে দুপৰীয়া টাইমটোত বহুত ভিৰ লাগে। ইফালে মন কৰক, মিঠাই লৈ আছে ল'ৰা ছোৱালীসকলে, মানে পৰঠা খালে, তাৰপিছত এতিয়া মিঠাই লৈছে, পইচা দিছে। এইফালে আকৌ বাহিৰৰ পৰা অকণমান দেখুৱাই দিছোঁ, এতিয়া মানে 12:45 গৈছে দেই।
এইফালে দৌড়ি দৌড়ি আহিছো মোৰ দোকানলে। এয়া বন্ধু বান্ধবী সকল, এতিয়া দুপৰীয়া সময়। এতিয়া মই মোৰ ভ্লগটো সামৰি দিম, ভ্লগ নে ব্লগ যে নহওক, মানে দুপৰীয়া কিবা এটা খাবলৈ লৈছোঁ। সেইটো কি বস্তু বেক কেমেৰা কৰি ধুনু ধুনুকৈ দেখুৱাই আছোঁ, আপোনালোকে চাওক। চাই পেলাই আজি আৰু ইমানতে সামৰি মাৰি দিম, কালিলৈ আকৌ লগ পাম দেই, বাই বাই। আজি দুপৰীয়া সাজত লৈছোঁ এয়া, কি বাৰু কওকচোন, বুট আৰু তিয়ঁহ।